সারর মরম ছাত্রী লৈ টিউশন লাম আহিবা পয়সা নুলুয়া কই টিউশন করিম তোমাক আকো ছাত্রী লৈ সারর অশ্লীল মেসেজ গুরু শিষ্যর সম্পর্ক কলঙ্কিত করিলে আকো এজন শিক্ষকে সদায় নিশা ছাত্রী লৈ সারর মেসেজ সারে পঠিয়ায় নিজর অশ্লীল ফটো লাইব্রেরীলৈ মরম করিবলৈ মাতে সারে লাইব্রেরীত সুমা খাব সারে মানে স্যার তো এইটো ছোৱালীক বিয়া বিয়া মেসেজ করেছে এইটে আর বিয়া বিয়া ফটো দিছে সেন্ড করেছে আর টিউশন লম তোমাক মোক পয়সাও নালাগে মোক এনেকুয়া তারমানে বহুত বিয়া বিয়া কথা আর কবল আছে লাগে এতিয়া টিচারজনের নাম কি টিচারজনের নাম সৌরভ ওজা সৌরভ ওজা তেখেত এতিয়া স্কুলত নাই নাকি তেখেত এতিয়া স্কুলত নাই কি হিন্দি টিচার হিন্দি টিচার হয় বহু দিনের পর মেসেজ করে না এদিনে করেছিল মেসেজ আগত অল্প কিনা শুনা পাইছো কিন্তু মই কব নোৱাৰো ঘটনাটো পোহৰলৈ অহাৰ পাছতেই বিদ্যালয়খনত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি ঘটনাটো দুধনৈ বাকৰাখুটিৰ ছেণ্ট পিটাৰ্ছ নেশ্যনেল একাডেমীৰ বিদ্যালয়খনৰ হিন্দী শিক্ষক সৌৰভ ওজাৰ বিৰুদ্ধে উঠিছে এই গুৰুতৰ অভিযোগ নবম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক নিশা হলেই ছাৰে বিভিন্ন ধৰণৰ অশ্লীল মেছেজ দিয়াৰ অভিযোগ উত্থাপন হৈছে বিনামূলীয়াকৈ ছাত্ৰীগৰাকীক পঢ়ুৱাম বুলিও প্ৰলোভন দিছে ছাৰে অভিভাৱকে এইবোৰ কথা গম পোৱাত অৱগত কৰে বিদ্যালয়ৰ কৰ্তৃপক্ষক তাৰ পাছতো বিদ্যালয়ৰ পৰা কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন ক্ষোভিত হৈ একাংশ অভিভাৱকে বিদ্যালয়ত শিক্ষকগৰাকীক বিচাৰি হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰে পাখণ্ড শিক্ষকজনক চাকৰিৰ পৰা নিলম্বন কৰাৰ দাবী শিক্ষকগৰাকীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰি কঠোৰ শাস্তি প্ৰদান কৰাৰ দাবী ভুক্তভোগীসকলৰ তাৰমানে আমাৰ একজন টিচাৰ যোৱাকালি ৰাতি কিবা কিবি মেছেজ গিলা বেচাক পঠাই দিছোঁ ৰাতিপুৱা আমাক ইনফৰ্মেশ্যন আহিল ইনফৰ্মেশ্যন অহাৰ লগে লগে আমি মেনেজিং কমিটি স্কুল মেনেজিং কমিটি বহিল মেনেজিং কমিটি বহি পেলাই তাৰ ডিটেইলছগিলা পৰা কৰিলোঁ পৰাৰ পিছত গম পাইছোঁ মোটামুটি কথাগিলাটোতো সঁচা আছে তাৰপিছত তাৰ মানে মেনেজিং কমিটিত আমাক লৈ গ'ল তাৰমানে লৈ যোৱাৰ পিছত থানাত কোন থানাত দুদিনে থানাত পেছ কৰিব লাগিব না দামৰা থানাত পেছ কৰিব লাগিব এইটোতো ডিচিশ্যন লৈ পেলাই তাৰ একশ্যন আমাৰ স্কুলৰ পৰা যি একশ্যন কৰিব লাগিব এইটোতো আমি কৰিলোঁ টিচাৰ আমাৰ স্কুলত আৰু নহ'ব আৰু বাহিৰৰ বাহিৰৰ কথা এইটো এইটোতো বাহিৰত এখন নামটো কি সৌরভ ওজা হিন্দি পড়াই আছিল আমার সাইডের পর আমি সাসপেন্ড করলো অলরেডি সাসপেন্ড নাই ডিসমিসাল করে দিছো আইনিভাবে যেখানে প্রক্রিয়া সেখানে এই যে আইনিভাবে যে করব লাগবে এটা তো আমার ম্যানেজিং কমিটি তারা ওপর অ্যাকশন করবে নিউজ ডেস্ক টাইম 8